মোৰ মৰমৰ মইনাহঁত, আজি তোমালোকলৈ মই অসমীয়া স্বৰবৰ্ণখিনি লৈ আহিছোঁ। মন দি শুনিবা দেই। স্বৰবৰ্ণ হ'ল 11টা। অ, আ, হ্ৰস্ব ই, দীৰ্ঘ ই, হ্ৰস্ব উ, দীৰ্ঘ উ, ৰি, এ, ঐ, উ, ঔ। অ দি অসম, আ দি আম, হ্ৰস্ব ই দি ইটা, দীৰ্ঘ ই দি ঈগল, হ্ৰস্ব উ দি উৰহি, দীৰ্ঘ উ দি উল, ৰি দি ঋষি, এ দি এন্দুৰ, ঐ দি ঐৰাবত, উ দি ওলকবি, ঔ দি ঔষধ। মইনাহঁত, আজি তোমালোকে স্বৰবৰ্ণখিনি শিকিলা নহয়নে? ভালদৰে মন দি পঢ়িবা দেই। ইয়াৰ পিছত তোমালোকলৈ ব্যঞ্জন বৰ্ণখিনি লৈ আহিম।